ইন্টারনেট অবিহনেও জিমেইলত মেইল পঠিয়াব পাৰিব বুলি যদি আপোনাক কোনোবাই কয় তেতিয়া হয়তো আপুনি এই কথা বিশ্বাস নকৰিব কিন্তু এই কথা 100% হয় আপোনাৰ মোবাইল ফোন বা কম্পিউটাৰ লেপটপত ইন্টারনেটৰ সংযোগ নাথাকিলেও আপুনি এতিয়া মেইল পঠিয়াব পাৰিব যিবোৰ ঠাইত ইন্টারনেটৰ সেৱা নাথাকে তেনে ঠাইত জিমেইলৰ এই সুবিধা প্ৰতিগৰাকী লোকেই ল'ব পাৰিব জিমেইলৰ অফলাইন সুবিধাৰ জৰিয়তে আপুনি মেইল পঠিওৱাৰ লগতে আপোনালৈ অহা যিকোনো মেইল আপুনি পঢ়িব পাৰিব এতিয়া জানো আহক জিমেইলৰ এই অফলাইন সুবিধা লাভ কৰিবলৈ আপুনি কি কৰিব লাগিব জিমেইলৰ অফলাইনৰ সুবিধা লবলৈ প্ৰথমে আপুনি গুগল ক্ৰোমৰ ব্ৰাউজাৰলৈ যাব লাগিব গুগল ক্ৰোমত ইনকগনিটো মোডত এই সেৱাই কাম নকৰে সেয়েহে ইনকগনিটো মোড বন্ধ হৈ থকাটো প্ৰথমে আপুনি নিশ্চিত কৰি লওক তাৰ পাছত ক্ৰোম ব্ৰাউজাৰত জিমেইল একাউণ্ট খুলি ছেটিংছত অপশ্যনৰ চি অল ছেটিংছলৈ যাব লাগিব চি অল ছেটিংছৰ ভিতৰত থকা বিভিন্ন অপশ্যনৰ ভিতৰৰ অফলাইন অপশ্যনটো আপুনি ছিলেক্ট কৰক অফলাইন অপশ্যনত ক্লিক কৰাৰ লগে লগে আহি যাব এনেবল অফলাইন মেইল এনেবল অফলাইন মেইল অপশ্যন ক্লিক কৰি ছেভ চেঞ্জেছ কৰিলেই সক্ৰিয় হৈ যাব জিমেইলৰ অফলাইন মোড কিন্তু ইণ্টাৰনেট অবিহনেই এই অফলাইন মোডে কাম কেনেকৈ কৰে ইণ্টাৰনেট ব্যৱহাৰকাৰীক পৰিস্থিতি সাপেক্ষে বিভিন্ন প্ৰকাৰৰ সুবিধা দিয়াৰ অহৰহ চেষ্টা কৰি আহিছে গুগলে গুগলৰ এনে চেষ্টাৰ অন্যতম হৈছে জিমেইল অফলাইনৰ সুবিধা যেতিয়া আপোনাৰ মোবাইল ফোন বা কম্পিউটাৰত ইণ্টাৰনেট সংযোগ নাথাকিব তেতিয়া গুগল ক্ৰোমৰ ব্ৰাউজাৰত জিমেইল খুলে নাখাব কিন্তু অফলাইন মোড সক্ৰিয় হৈ থাকিলে ইণ্টাৰনেট সেৱা নাথাকিলেও আপুনি জিমেইলৰ সকলো মেইল পঢ়িব পাৰিব ইমেইল পঠিয়াব পাৰিব ইণ্টাৰনেট সেৱা নথকাৰ সময়ত অফলাইন মোডত আপুনি কোনো মেইল পঠিয়ালে লগে লগেই সেই মেইলটো গুচি নাযায় মেইলবোৰ আউটবক্সত ছেভ হৈ থাকে আৰু যেতিয়াই ইণ্টাৰনেটৰ সংযোগ আহে তেতিয়াই জিমেইলে অট'মেটিকেলি চিনক্ৰনাইজ কৰি আটাইবোৰ মেইল পঠিয়াই দিয়াৰ ব্যৱস্থা কৰি দিয়ে গতিকে এতিয়াৰ পৰা যদি আপুনি নো নেটৱৰ্ক জ'নতো থাকে তেতিয়াহ'লেও আপুনি অন্ততঃ মেইলসমূহ এটা ষ্টেপ ফৰৱাৰ্ড কৰি থাকিব পাৰে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত